নমস্কাৰ আপোনাৰ কোভিড হৈছে আৰু আপুনি আছে আসুতিয়াকৈ এটা ৰুমত অৰ্থাৎ আপুনি মানুহৰ সংস্পৰ্শৰ পৰা দূৰত আপুনি আছে হোম আইছোলেচন বা হোম কোৱাৰেণ্টাইনত আপুনি খুব ভাল কাম কৰিছে আপুনি স্মাৰ্ট কাম কৰিছে কাৰণ আপুনি যদি ঘূৰি ফুৰে এই বেমাৰবোৰ আনৰ গালৈও বিয়পাৰ চান্স থাকে এতিয়া এইখিনি সময়ত আপোনাৰ মনলৈ বিভিন্ন ধৰণৰ প্ৰশ্ন আহিব তাৰ ভিতৰত এটা প্ৰশ্ন হ'ল মোক বাৰু এটা সময়সীমা ধৰি দিয়া হৈছে এই যেতিয়া সময়সীমাটো পাৰ হৈ যাব মই আকৌ উভতি যাম মোৰ ফেমিলিৰ মাজলৈ যেতিয়া মই উভতি যাম তেতিয়া জানো মোৰ গাৰ পৰা ভাইৰাছবিলাক মোৰ ফেমিলিয়ে নাপাব মোৰ বাচ্চাই নাপাব এইটো ভাল প্ৰশ্ন মই উত্তৰ দি আছোঁ দুই নম্বৰ প্ৰশ্নটো হ'ল যে এই সময়সীমাটো কিমান মই কিমান দিনলৈ এনেকৈ অকলে থাকিব লাগিব বা কিমান দিনলৈ মই আইচলেশ্যনত থাকিব লাগিব এইবিলাক প্ৰশ্নৰ উত্তৰ লৈ এই ভিডিঅ'টো মই বনাইছোঁ আপোনালোকলৈ এটাই অনুৰোধ আপোনালোকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে কাৰণ মই বিশ্বাস কৰোঁ যে অসমীয়া ৰাইজে যদি জ্ঞানৰ সহায়েৰে যুঁজে এই ক'ভিডক আমি সকলোৱে মিলি পৰাস্ত কৰিব পাৰিম ভয় নাখাব বেছি জ্ঞানৰ সহায়েৰে যুঁজক প্ৰথম প্ৰশ্নটোৰ উত্তৰ এনেধৰণৰ যে ক'ভিড ভাইৰাছটো আপোনাৰ গাতে সোমাওক বা মোৰ গাতে সোমাওক এই ভাইৰাছটো বেছিদিন জীয়াই নাথাকে এই ভাইৰাছটো কেতিয়াৰ পিছত মৰি যাব সেয়েহে সেই ভাইৰাছৰ জীৱনকালটোৰ ওপৰত নিৰ্ভৰ কৰি ডক্টৰসকলে আৰু বিজ্ঞানীসকলে বনাইছে এটা এনে সময়সীমা যিটো সময়সীমা আমি কৈছোঁ আইচলেশ্যন পিৰিয়ড অৰ্থাৎ আপুনি যেতিয়া আইচলেশ্যন পিৰিয়ডটো খতম কৰিব তেতিয়ালৈকে আপোনাৰ গাত এটাও ভাইৰাছ নাথাকে অৰ্থাৎ আপুনি যেতিয়া ফেমিলিৰ মাজলৈ উভতি যাব তেতিয়া আপোনাৰ গাৰ পৰা ভাইৰাছ আনে পোৱাৰ চান্স নাই একদম নাই আপুনি ভয় নাখাব দুই নম্বৰ প্ৰশ্নটো উত্তৰ দিবলৈ গৈ আছোঁ দুই নম্বৰ প্ৰশ্নটো উত্তৰ দিবলৈ যাওঁতে এটা কথা কওঁ যে ঠাই বিশেষে এই সময়সীমাবিলাক এদিন দুদিন লগাবিছে সেয়েহে মই আজি আপোনালোকক দিল্লীৰ সময়সীমাখিনিৰ বিষয়ে কওঁ আপোনালোকে দিল্লীৰ সময়সীমাটো যদি মানিব বিচাৰে মানিব পাৰে কোনো আপত্তি নাই যিদিনাখন আপোনাৰ প্ৰথম লক্ষণ আৰম্ভ হ'ব জ্বৰ হৈছে চৰ্দি হৈছে কাহ হৈছে মূৰৰ বিষ হৈছে কিবা এটা হৈছে বা দুটা তিনিটা হৈছে সেইদিনাখনক আপুনি ধৰিব লাগিব নাম্বাৰ ওৱান লগা হ'লে তাৰপিছত যেতিয়া আপোনাৰ RT-PCR বা ৰেপিড এণ্টিজেন টেষ্ট বা ৰেট পজিটিভ হ'ব সেইটো কথা নাই প্ৰথম দিনাখন যিদিনাখন লক্ষণ দেখা দিছে সেইদিনাখন ডে ওৱান নাম্বাৰ ওৱান তাৰপৰা আপুনি গণিব লাগিব 1, 2, 3, 4 সোতৰ নম্বৰ দিনটোলৈকে এই 1-17 এইখিনিকে কোৱা হয় কি পিৰিয়ড আইচলেশ্যন পিৰিয়ড 1-17 যেতিয়া আপুনি পাৰ কৰি দিলে অৰ্থাৎ আপোনাৰ আইচলেশ্যন খতম হৈ গ'ল কিন্তু এটা কথা আছে যে এই 17ৰ পিছফালে 7-10 আপুনি জ্বৰমুক্ত হৈ থাকিব লাগিব আপোনাৰ এই 17 তাৰিখৰ পাছফালে 7-10 যাতে আপোনাৰ গাত জ্বৰ নাথাকে যদি জ্বৰ নাথাকে তেন্তে আপুনি এই 17 কমপ্লিট কৰক আপুনি তাৰপিছত আইচলেশ্যন খতম কৰি আপোনাৰ পৰিয়ালৰ মাজলৈ যাওক বুজি পালে আৰু 17 দিনৰ পাছত ক'ভিড নিগেটিভ টেষ্ট কৰোৱাৰ প্ৰয়োজনীয়তা আছে নেকি নাই একো প্ৰয়োজনীয়তা নাই কাৰণ 17 দিন পিছত আমি ধৰি লওঁ যে অট' নিগেটিভ হৈছে কোনোবাই যদি টেষ্ট কৰায় আৰু ভাল কথা নকৰালেও কোনো কথা নাই কোনো বাধ্যবাধকতা নাই আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পালে মই এটাই অনুৰোধ কৰিম যাতে ভিডিঅ'টো শ্বেয়াৰ কৰে চেনেলটো ছাবস্ক্রাইব কৰি দিব আকৌ লগ পাম জয় অসম জয় হিন্দ ভাৰত মাতা কি জয়